নাটক করো না তো। আবে নাটক করে ময়ও বুঝিছো, কাম তুমি করো কাম। অভিনয় অ্যাক্টিং অ্যাক্টিং এ তেরি তো নাটক করো, একি করো তো শিল্পী মানু, কাম কি করো আর চিন্তা করিব না লাগে। পাগল মই পাগল, পিছে তোর বিজনেস তো কি? বিজনেস মই নকরু, চাকরিও নকরু, করি মই ঘরে মতলব কি হা? কিনো মতলবর কথা কইছা? তুই নিজের কথাকে কই থাকা নাই জানো? ঠেটিরে তুই ভুল বুঝছা, মইনো কিয় নিজের কথা কম? তোক মই কিবা বিয়া করম নাকি? হব মই তোক ভালকে বুঝবেছো, ইত্তাই মই বাইরে কথা কথা কই দিম না হয়। এই রইলা শুনছো নহে, মই কানর খবর খাই কইছো, মই মোর নিজের কথা কোয়া নাই তো। হিনি হিন কথা রে, তো মই ঠিকে বুঝবেছো, মুখ ফাঁকি দিবা আইসা হা রটো। এই ইউলিয়া দিয়ে ফাঁসি কিলু নাকি? এই মুরু মুখনি মান লুটুম পুটুম করে ঠিক মানে ও স্কুল চাকরিটোৰ পৰা অৱসৰ পাব। ইটা গম পাইছা মো চিন্তাৰ কাৰণ কি? মই গম পাইছো নে দুইটা? আকৌ গম পোৱা নাই মো চাকৰিৰ পাৰিতাৰ হোৱাৰ কাৰণে মনটো বেয়া লগা নাই এমাই। কিয় বেয়া লাগছি জানিছা না? আজি এমান বছৰে চাকৰি কৰিও মই তহঁত দুটাক আকৌ গতি লগা পাতি নিদিলোঁ, এই চিন্তাই মোক খুলি খুলি খাইছি। হেৰি হ'ব দক, এথা নগলাখান চিন্তা বাদ দক, চাহ একাপ খা। চাহ খোৱাটো হ'ব ৰবা। ওৰা মোৰ বাহা, মোক কিবা ষাঠি বছৰীয়া মানুহ আন লাগে না? নালগে নালগে, একদম নালগে। হেৰি দুই একডাল চুলিয়ে বকছে, তাকো মানুহ ধৰিব নোৱাৰে নহয়। ওৰা মোৰ বাহা, ও পকা চুলিকেইডলা ৰং কৰিও ঠিক কৰিব পাৰিম ৰবা, কিন্তু এই মোৰ ষাঠি বছৰ স্মৃতিবিলাক কি কৰিম? তাহাঁতক যদি কম্বাই বাকাচত তালা মাৰি থব পাৰিলোঁ হয় বৰ ভাল হলা হৈ, নহ'লে সেই স্মৃতিবিলাকে গোটাই মোক বৰ আমনি কৰিব। হে একো নহয় দক, এনা বছৰে চাকৰি কৰলা, এথান অৱসৰ লোৱাৰ সময় হৈছে, ভালেই হৈছে, জিৰণি ল। জিৰণি নহয় হা মোৰ বা, মই এটা নতুন প্ৰজেক্টৰ কথা চিন্তা কৰিছোঁ। প্ৰজেক্ট? এইটো আৰু কি বস্তু দক? এটা নতুন কাম। কাম কি কাম?
মই আৰু একবাৰ বিয়া পাতিম বুলি ভাবিছো হা চাওঁচোন সংসাৰখন নতুনকে আৰম্ভ কৰি কেনে হান লাগে তোমাৰ বৰ ভাল লাগে হা অলপমান ধামচা কৰিলে তুমি সঁচা বুলি ভাব তোমাক বাদ দি মই আৰু কোনোবা আপিৰ কথা চিন্তা কৰিব পাৰো কিন্তু তই যাবি কত মোৰ সখীৰ ঘৰত তাই মোক বহুত দিনৰ পৰা থাকাকে মাতি আছিল মইহে যাব পৰা নাই আপুনি আকৌ ঘূৰি আহিল যায় তাৰমানে কালিৰ পৰা দেউতা স্কুল নাযায় আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো ড্ৰেগন ইউজ হিমালয়ান নিম ফেচ ৱাশ স্কেল্প প্লাছ শ্বেম্পু নেৰোলেক সুৰক্ষা আইডিয়া 4G প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক ফিভেল চো কিচমিচ বেলেটেলো গুড নাইট নিম কইল নিম অন্দৰটো মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন এভৰিডে মাছালা ফিউজন চানফ্ৰেছ ডেইৰী হোৱাইটনাৰ সাইকেল পিওর আগরবাতি আর সুপার বেসবল 33 কেস কালা সুরক্ষিত কালে মেরে বাল বেসবল নে কিয়া কমাল ভালে আছে আছো পিছে তুমি রোগে আই গাড়িখন রাখছন বাৰু গাড়ির উপর কথা বাদ বাপারি নেনকে মই জানিছিলে আপুনি যে মোক চিনি নাপাব মই লক্ষ্মীয়ে কো হৰিম পূজা যে ভণ্টী বৰ্মনৰ ছোৱালী হয় নেকি ওয়াই যোৱা বছৰ দেখোন মোৰ একেবাৰে কঁকালৰ তলতে আছিলেই দেখি এইবাৰ ইমান ডাঙৰ হলি কদমৰ গাছ বাঢ়া দিছা উয়াই একেবাৰে ও লক্ষ্মী এওঁক চিনি পাইছানে এওঁ মোৰ জানিছো দে ভাই অ বিনি বাইৰ লগত সংসাৰ জমিছে নে ইমান কষ্ট কৰি প্ৰেম কৰি বিয়া হৈছো সংসাৰ নজম্বু নে আৰু ও লক্ষ্মী তোক যে লগ পাই ইমান ভাল লাগিলেই বইনি দুই একদিনৰ ভিতৰতে আমি তহঁতত যাম হে যাবি দে বাই তই যে আমাৰ ঘৰত কিমান দিন যোৱাই নাই ফিনিকৰ লগত লৈ আহিবি অকল ফিনেৰেকে নহয় মোৰ ভাই হাপা আছে নহয় তাকো লৈ যাম দে তাক পিছে চিনি পাওঁ নাপানো বহুদিন হল যে পাহৰিছো সেইদিনে চা চিনাকি হবি দে হব বাৰু অ বাই তহঁতে এতিয়া যা ময়ো যাওঁ যা দে হেৰি কেনে লাগিল নো ক'ত কি কেনে লাগিল আমাৰ হাপাল লগি নিমিলে হাপাতকে বহুত ওপৰত কি ওপৰ আমাৰ হাপা কি বেয়ানো জক চাই জখিনী কৃষ্ণ চাই ৰুক্মিণী আহি থাকক এই যান এই যান ৰহাই মোক কি আহি গেলি
গাঁওখন ফুৰি বিৰাট ভাল লাগিলে মনটো কিবা ৰোমান্টিক ৰোমান্টিক হ'ল কাইলৈ আকৌ ফুৰিম দেই আৰু এটা চাবি নীলিটো বিৰাট ভাল লাগিল হয়নে চিনি হতৰ নেকি হয়নে কাইলৈ যাম বাৰু অ কি লাগা বুলি বুলি মানে ৰোমান্টিক ৰোমান্টিক তাৰ মানে কি মানে বুজা নাই বুজা নাই কিবা প্ৰেমিক প্ৰেমিক লাগি গৈছে কিটো বয়সতে মহা গুণ্ড কি ক'লে ঠিকে আছে যৌ গাঁওখন একেবাৰে নিজৰ নিজৰ লাগি গৈছে দেই মই মুহি দিছে তথাপিও কাইলৈ আকৌ যাম যাম দে আৰু যাম তোমাৰ বোলে জাগা গ'লে একে না একে ঐ কি আৰপি আপুনি আকৌ ঘূৰি আহিল যায় মই গেষ্টিক তুমিতো আৰু একো ঘূৰাই লৈ আহিব লাগে এ তিৰি মোৰ পিছে নেৰে মই তে কি কৰিম আপোনালোকৰ ঘৰখন কিবা আপোন আপোন লাগি গৈছে কাইলৈ আকৌ ঘূৰি আহিলো হয়নে হয় নেকি কৈছা তুমি যে মোক এতিয়া ফাঁচাই মাৰছা নাই নাই নহ'ব ভাল লাগিলেও বেয়া লাগিলেও আমাৰ উপায় নাই আপোনাক আৰু আজি আমাৰ ঘৰত ৰাখিব নোৱাৰো অ' বোৱাৰী অলপ পিছতে বেলি পৰিবলৈ হ'ব এ আপোনালোকে হৈছে নেকি মানুহটো মাছ সাগৰ এদি কি ৰং চাব বিচাৰিছে বাৰু সাগৰ তোৰ মাথা বেয়া হৈছে নেকি কি সাগৰ কমাইছা হা ক'ত সাগৰ দেখা বুলি তুই ঐ তুই যাবাই নাই না আৰু ঘূৰি আহিছা আজি জানো মই পুৱাতে যোৱা কথা নাছিল আছিল আপোনালোকে বাহিৰে বাহিৰে তলমাই থৈছে মই কেনেকৈ যাওঁ কেথেন নাযা কিয়া কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ মই এক কথাৰ মানুহ পুৱাতে যাম বুলি কৈছোঁ যাব নোৱাৰিলো যেতিয়া ৰাতি থাকিমে নাই নাই নহ'ব নাযাং বুলি ক'লেও যাবাই লাগিব আই হকি আই গেষ্টিক এখেতক ডাংকুলা কৰি হলেও বাহিৰত থৈ আহি যা কিমান বা বাহিৰ কৰিব লাগিব ঐ ঘৰৰ পদূলিৰ বাহিৰ কৰি থৈয়া ৰাস্তাত থৈয়া আই হকি যাচোন যা যা সেইফালে ধৰি লৈ যা যা আই মোক ডাঙিলা কি কৰা পৰিব বসা মোক কঁকাল ভাঙি যাব ভাগ্য ভাল মোৰ আপত্তু যি গেল ভালেই লাগছি ইতাহে খাতি লাগিব মনটো মই কিবা তাৰ ঘৰৰ মানুহ না কি মোক যে সুধছা কাম নাপলা আৰু একদিনাখন কাম মুহিন কৰিব দিব পাৰে এ পাগলী এ পাগলী চাওঁ নাও মানে এফালে আছোন তোৰ যেন ভাইৰে এটা ইমান কষ্ট কৰি মৰি আছে ইয়াতে তই নাও মানে মোক সহায় কৰি দিব নোৱাৰা সেইগিলাখান কাম দৈতে তোকহে কৰিব দিছি মোক কৰিব দিয়া নাই নহয় মই আপা হৈয়ে ভুল কৰিলো দেউতাই নহয় কাম গিলাখান মুখীন কৰিব দিব পাৰে অ পগলা এটা কথা গম পাইছা না নাই কি কালি দেউতাই চাকৰি পেৰে ৰিটায়াৰ হ'ব নহয় কি অ তাৰ মানে কালিৰ পৰাই দেউতাই স্কুল নাযায় ঘৰতে থাকিব ঐ মোৰ মনটো বৰ বেয়া লাগিছে জানানে হাও তোতকেতো মোৰ আৰু বেছি বেয়া লাগিল ৰ কালিৰ পৰাই যদি ঘৰত দেউতা থাকে নহয় মোকতো এনি টাইম হাঁহে টেক পেকা দি টেক পেক টেক পেক পেক পেকে ৰাখিব মই নহয় ঘৰৰ পৰাই ক'তো ওলাব নোৱাৰিম দুটা আমি কৰি বহাৰি বহি থাকিব লাগিব তোৰ বেয়া লগা কাৰণ সেইটোৱে দুইটা চাকৰি সেই গড় পিছত আমাৰ ঘৰখন কেনেকৈ চলবা একবাৰ ভাবিছেনে আহা ঠেত তেৰি পাগেলি তয়ো কথাগিলাখান বুজি নাপাৱা চাকৰিটো সেয়া হৈছে ভালে হৈছে কালিৰ পৰাই দুইটাই ঘৰত বহি বহি টাকা গুণ্টি কৰিব পাৰিব মানে পেঞ্চনৰ পইচা তই পগলা পেঞ্চনৰ বিষয়ে তই কিবা জানানে হে পেঞ্চনৰ কাৰণে দুইটা তোৰ বয়সৰ মানুহ দিনত দিনটো কেনেকৈ ঘূৰি ফুৰিব লগা আছে তই জানানে নাচা এ বাই তই জোকতকৈ নামান বেছিকৈ চিন্তা কৰছ হয় চাও কালিৰ পৰাই দেউতাৰ চাকৰি শেষ আৰু চালুৰ চাকৰি আৰম্ভ হাও কচ্চাম চালুৰ কিবা চাকৰিৰ অভাৱ আছে আগতে
ভাল লাগিছে ন মই জি ক সঁচা কথাই অ এই গেষ্টি হহি এওঁ তো খেদি বাহে দিছিলু আকু কি লৈ আহিলি ঐ এ বিৰা দুখৰ কথা কলা ঐ আৰু মইটো ভয় কৰা নাই ইহে ভয় কৰছি মোৰ দুখ লাগছে কি কিবা ভয় খাইছে কিবাটা কৈছে অ ভয় লাগছি দুখ লাগছি ই তোমাৰ বুজি পাইছং কিন্তু কি হৰ কাৰণে লাগছি মানে মিম সাহাব অকাল তো হসাকে ভাঙিলে হবলা গোবিন্দ ফুলানাথ রক্ষা করিবা দেই হেৰি আ শুনকচোন শুনক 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 কামুরে মাতিছি নাই আ শুনক হেৰি ইজালি ভাই ইজালৰ বাপেক বুলি কৈছো আপোনালোকে মোৰ লগত এইটো অন্যায় নকৰিবচোন বাৰু মই গুচি যাওঁ কিন্তু আগতে কেইটামান মই কথা কৈ যাওঁ কি কচোন জলদি জলদি ক হেই শুনকচোন হে আমাৰ ঘৰতো মোৰ দৰে এনেকৈ আলহী এজন আহিছিল আমি তাক মাৰপিট কৰি আপোনালোকে মোক কৰাৰ দৰে এনেকৈ ব্যৱহাৰ কৰি ঘৰৰ পৰা খেদি পঠাইছিলোঁ কিন্তু তাৰ পিছতে কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ মোৰ মা দেউতা সমূহ ঢুকাই থাকিল মৃত্যু শাস্তি দিল কি মানে বুঝলে নহয় আপোনালোকৰ এনেকুৱা হোৱাটো মই বিচৰা নাই কিবা আপোন আপোন লাগিছে যে সেইকাৰণে কলো কিন্তু হেৰি হলা আপনার হে কল মু আপনি তো কি চাট পিনলা হে ইয়ে নতুন চাট পলে কোন ইস্তিরি করি তোছিল এত কি আনি পিনলা ওরা মোর বা হবো দিয়া আবেলির বেলি তুমি এই প্রভাতি হুরুজর রং আনি কি করবা আজি তো মই আর চাকরি জয়েন করবা না যাও রিটায়ার লবা হে যাও আজি তো স্কুল বেশি দেরি না হয় কিতু নো কেন কে কও বিদায় হবা খান বা কেমন দিগলা হয় উরিতে আজি হবাত কি হবনু কি আর হবো এ মাই দুই এজন শিক্ষকে দুই এজন ছাত্রই মোর শিক্ষক জীবনের উপর অল্প গুণানুকীর্তন করব ভাষণ দিব হয়তো অল্প সন্মানও জানাব মো এইগুলাখানি আর হেৰি এ আপনার দেরি হব যা ও আহু দিয়া ও মাই আহু দে মই যা যাগে যা দুইটার মনটো বহুত বেয়া লাগছি ন কে নালগিব এমাই এনাম বছরে চলি গিলাখানক শিক্ষা দিলাক এথান কালিৰ পেৰে সেই সময়খিনি ঘৰতে থাকিব লাগিব বেয়াটো লাগিব এদেচোন হাৰু দাৰু ক পিনা ছৰা জিনা শিখা বুঝা যাব প্যাৰ কি আৰে মা কসম আজিকালি মোর আরাম কমে গেল নাকি ভুড়ি গেলে লুড়বে নখোজা হল মা কসম আজি পাতবা লাগবো সদায় এখানে ব্যবহার করি মাছ খাব পাং সাহেবে তো মাছ নিকনে কেতিয়াবা যদি মানুষ মানুহ লাগি থাকে মো কেনকে ডাঙিমে একদিন খাব লাগং দে কিমান ভয় লাগছি মো আজি পাতবা লাগবো হাই গেস্তি ও কি করছানো স্টেখানে নাকি জাল সাফা করে আছো আজি ৰাতি পাতবা লাগবো ন ৰাতি পাতবি ঐ মৰণ নহয় তই দেখো ৰাতি চকু দি দেখাই নাপা কেনেকা ৰাতি পাতবি দিনতে যাই পাতি থৈ আহিবি হ'ব দে এটা কথা হৈছে ঐ কি বা মেম চাহাব মোৰ বিৰাট ডাঙৰ ভয় এটা সোমাইছে ঐ কি ভয় কালি তিয়াৰ পিৰ জীৱনৰ ঘটনাটো শুনি ভক্তি কৰি তাক আমাৰ ঘৰত থাকিবা দিলোৱে কিন্তু মানুহটোৰ নিচিনা একে মানুহটো দেখি গাঁৱৰ মানুহে কিবা বদনাম ওলাই বুলিহে মোৰ বিৰাট ভয় হৈছে জানা না হে তিৰিকা কাইনো কি বদনাম ওলাব ঐ আৰু তই যদি কিবা কেইটা খিদ মা কচম চাহাবাৰ তই এইটো পিছতে
নেখেদং বাৰু কিন্তু কিবা এটা ব্যৱস্থা কৰি মানুহটো বেয়া নাপাওকে আমাৰ ঘৰৰ পৰা পঠিয়াব লাগিব কি বুলি পঠাবিনো হুই বাপা গেষ্টি তই এই কামটো কৰিব পাৰবি দে কামটোতো কৰিব পাৰিব লাগে কাৰণ জীৱনত জিলেপিক বিয়া পাতি খাতৰা কাম এটা কৰছো কিবা কৰিব লাগিব এই মানুহটোক বাহিৰলৈ ফুৰিব যাওঁ বুলি কৈ লৈ যায় অচিনাকি জেগাত থৈ আহিবি এ ভগৱান তাক বিংৰা পাইছা সিমান বুঢ়া হৈছে মই এৰি থৈ এৰি থাকো না আমাৰ কালি পুৰুষ জন্ম হোৱা ছাগলী চানাটোৱে হৰ চিন পায় সি আৰু চিন নাপাব না ইমান মানুহটো হৈ কেনে যিহে খাতৰা বস্তু সি তথাপিও একবাৰ চেষ্টা কৰি চাওক ন কি আপত্তি মইহে ফাচলো জিলেপিয়াৰ মইহে মৰিব লাগে নেকি কি কৈছা একো কোৱা নাই হেৰি কিবাকে মোটাৰে দুখটো সোমাই আহো নেকি পিছত হৈ একো দুখ সোমাই দে তই গুলিয়ে হব না অ তো মই গুলিয়ে হব কথাটো আগতে ভালদৰে শুনি ল'ব লাগে শুন মানুহটো যেতিয়া থৈ আহিবি ভৰিত ধৰি এটা সেৱা কৰি থৈ আহিবি কোনখন বা ভৰি ধৰিব লাগে মই নাজানো না হেই তুই ঘৰতে সেৱা কৰিবি ঐ ভাবে ভক্তি বুজিছ না হব দে তই যদি কৈছা আৰু মই গাটো ধুই কিনে তাক লৈয়ে যাম অ অ যা এৰি হা পোষা নাফাচো না নাফাচা ঐ এই হাপা এইবাৰ যদি বাইরে চাই দিয়া চিয়াটো তই কেনসেল করা জানবি তোর নিচিনা মুখ এই পৃথিবীত কোনো নাই কোনে এইটো বিশ্ব হিন্দুরী মিস ইন্ডিয়া দেখিলিহে গম পাবি বাইরে যেতিয়া তাইৰ লগত রাস্তাত কথা পাতি আছিল বাপ্পা ওই দেখা পাই মোৰ চকু ঠিয়া হৈ গেল ইমান ধুনীয়া জিয়া তাকে ঘূৰি ঘূৰিব লাগিব নে ঘূৰি থাকিব লাগিব আ ঘূৰিয়া ভাল বস্তু চাব লাগিলে এনেকে কষ্ট কৰিব লাগিব তেতিয়া দেখা পাম আৰু ঘূৰি থাক নিজে নিজে ঘূৰি থাক আ ঘূৰি আছো মোৰতো ঘূৰা আছিল ইকো নহয় দে ধৈৰ্য আছে যে চিন্তা নাই ঘূৰি আছা না চকুৰে কিবা ৰঙা নীলা দেখা ঘূৰি থাক পুৰা খাবলা আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো ড্রেগন ইউজ হিমালয়ান নিম ফেস ওয়াশ স্ক্যাল্প প্লাস শ্যাম্পু নেরোলেক সুরক্ষা আইডিয়া 4G বেস্টেস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক ভিভেল সো কিসমিস বেলেটেলো গুড নাইট নিম কয়েল নিম আন্ডার ডো মচ্ছর বাহার শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেন এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওৰ আগৰবত্তি আৰু সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল